মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি এই ভিডিঅ'তে তোমালোকৰ ক্লাছ 7ৰ ইংৰাজী পাঠ্যপুথিৰ লেসন নম্বৰ 2 উৰুকা এডভেঞ্চাৰ নামৰ লেসনটি লৈ আহিছো। উৰুকা এডভেঞ্চাৰ তাৰমানে উৰুকাৰ দুঃসাহস বা এটা দুঃসাহসিক কাম। সো এডভেঞ্চাৰ মানে কি? সো ইয়াত দিয়া আছে the word adventure means an unusual and exciting experience. So adventure শব্দটোৰ অৰ্থ হৈছে এটা খুব unusual যি গতানুগতিক নহয় আৰু এটা খুব exciting experience। ঠিক আছে? সো এডভেঞ্চাৰে কি বুজায়? আসলতে এটা দুঃসাহসিক কাম বুজায় আৰু যিটো কাম আমি সাধাৰণতে তেনেকুৱা কাম আমি নকৰো আৰু ই আমাক কি কৰে এটা খুব আমাক এটা exciting এটা experience বা অভিজ্ঞতা আমাক দিয়ে। Look at the picture below. তলৰ ছবিখনলৈ চোৱা। Have you ever experienced a nightly adventure like this? তোমালোকে কেতিয়াবা এনেকুৱা ৰাতি তোমালোকে এনেকুৱা কিবা এডভেঞ্চাৰ কৰিছানে? তোমাৰ কিবা এক্সপেৰিয়েন্স আছেনে? Share with your classmates what kind of an adventure you had. যদি তোমাৰ এনেকুৱা কিবা এক্সপেৰিয়েন্স আছে তেতিয়া তোমাৰ বন্ধুৰ সৈতে শেয়াৰ কৰিবলৈ কৈছে। Now read what happened to Mohan and his friends one night. এতিয়া আমি বলা পঢ়ো যে কি পঢ়িম যে মহেন আৰু মহেনৰ বন্ধুৰ এদিন নিখা কি হৈছিল সেই বিষয়ে আমি পাঠটিত পঢ়ো। বলা এতিয়া আমি পাঠটি আৰম্ভ কৰো। Mohendra, lovingly called Mohan by his friends, is talkative, restless, and always cheerful. On the eve of the Assamese harvest festival Mag Bihu, this year his friends Sanju, Nantu, Rinku, and Roman visited him. It was the Uruka night. They proposed that Mohan should lead them in an Uruka adventure. Mohan jumped up excitedly and looked at his friends with an air of authority. He was ready for any adventure. So Mohendra যাক সকলোৱে মৰমত মহেন বুলি মাতে, মানে তাৰ বন্ধুবোৰে মহেন্দ্ৰক মহেন বুলি মাতে মৰমত। আৰু মহেন্দ্ৰ বা মহেন কেনেকুৱা? হি ইজ টকেটিভ, ৰেষ্টলেছ এণ্ড অলৱেজ চিয়াৰফুল। তাৰমানে সি খুব টকেটিভ হয়, খুব কথকি, খুব কথা কয়। তাৰপিছত ৰেষ্টলেছ হয়, খুব চঞ্চল, এণ্ড অলৱেজ চিয়াৰফুল আৰু সদায় মানে আনন্দত থাকে, ৰং মনৰ হয়। And on the eve of the Assamese harvest festival Mag Bihu, this year his friends Sanju, Nantu, Rinku and Roman visited him. আৰু এই বছৰ যি আমাৰ অসমীয়া যি হাৰ্ভেষ্ট ফেষ্টিভেল বা শস্য চপোৱাৰ যি আমাৰ হেৰি উৎসৱ মাঘ বিহু হয়নে, এই মাঘ বিহুৰ সন্ধিয়া এই বছৰ মহেনৰ বন্ধু সঞ্জু, নন্তু, ৰিংকু আৰু ৰোমন তাক লগ ধৰিবলৈ আহিছে। It was the Uruka night আৰু হেতু উৰুকাৰ নিখা আছিল। They proposed that Mohan should lead them in an Uruka adventure. আৰু সিহঁত সকলোৱে প্ৰপ'জ কৰিলে বা প্ৰস্তাৱ দিলে, মহেনক ক'লে যে মহেনে এইবাৰ কি কৰিব লাগিব যে এই উৰুকাৰ যি এডভেঞ্চাৰ সেই উৰুকাৰ এডভেঞ্চাৰৰ ই লিড ল'ব লাগিব, নেতৃত্ব দিব লাগিব। Mohan jumped up excitedly and looked at his friends with an air of authority. যেতিয়া সকলোৱে তেনেকৈ প্ৰস্তাৱ দিলে মহেনে লিড ল'ব লাগিব বুলি, তেতিয়া মহেন খুব মানে উত্তেজিত হৈ খুব এক্সাইটেডলি কি কৰিলে জঁপিয়াই উঠিল আৰু বন্ধুৰ পিনে এটা কৰ্তৃত্বৰ নিচিনা বা কৰ্তৃত্বভাৱেৰে চাবলৈ ল'লে। He was ready for an adventure, for any adventure. আৰু সি যিকোনো দুঃসাহসিকতাৰ কামৰ বাবে সাজু আছিল। Next paragraph. Sanju, the eldest among them, said in an excited voice, "We will spend the night in our Velaghar feasting house. When everyone is asleep, we will go and pick vegetables and have another feast tomorrow." তাৰপিছত সঞ্জু যি তেওঁলোকৰ ভিতৰত আটাইতকৈ জ্যেষ্ঠ, এল্ডেষ্ট মানে জ্যেষ্ঠ আটাইতকৈ ডাঙৰ, সঞ্জুৱে এটা এক্সাইটেড ভইচেৰে বা উত্তেজিত হৈ পেলাই ক'লে
উত্তেজিত মাতেৰে ক'লে কি ক'লে we will spend the night in our ভেলাঘৰ আমি নিখাটো আমাৰ যি ভেলাঘৰ তোমালোকে নিশ্চয় ভেলাঘৰ জানা হে ভেলাঘৰত আমি কটাম বুলি কৈছে and when everyone is asleep আৰু যেতিয়া সকলো টোপনি যাব যেতিয়া শুই যাব ৰাতি তেতিয়া সিহঁতে কি কৰিব we will go and pick vegetables and have another feast tomorrow আৰু আমি তেতিয়া যেতিয়া সকলো শুই যাব তেতিয়া আমি সকলোৱে গৈ কি কৰিম শাক পাচলি তুলি আনিম আৰু আমি কাইলৈ ভোজ খাম বুলি কয় যেতিয়া সঞ্জুৱে তেনেকৈ ক'লে তেতিয়া মহেনে কয় oh yes it is our age-old custom. We must honor it. Mohan responded gleefully. যেতিয়া সঞ্জুৱে তেনেকৈ ক'লে তেতিয়া মহেনে খুব আনন্দিত হয় সহাৰি জনাই কি কয় যে হয় আমি আমাৰ এই যেটো পুৰণিকলীয়া তাৰমানে এই যে ৰাতি উৰুকাৰ নিখা গৈ শাক পাচলি তুলি অনা ভোজ খোৱা এইবোৰ আমাৰ কি হয় এইবোৰ আমাৰ এটা পুৰণিকলীয়া বা এজ অল কাস্টম আমাৰ এটা পুৰণিকলীয়া ৰীতি হয় নহয়নে আমাৰ অসমীয়া সমাজৰ and we must honor it আৰু আমি সকলোৱে ইয়াক সন্মান জনাব লাগে কিন্তু আজিকালি কি হয় এই উৰুকাৰ এই ৰীতিটোক লৈ কিছুমান বেয়া কামো কৰে চুৰি কৰে কিন্তু হেতু কথা বেয়া কিন্তু আমি এটো ধেমালি ভাবে আমাৰ যেটো ৰীতি আগৰ পৰা যি চলি আহিছে আমাৰ অসমীয়া সমাজত মাঘ বিহুৰ উৰুকাৰ নিখা বেলেগৰ বাৰীত গৈ আমি শাকপাচলি অলপ আনি আমি ভোজ খোৱা আমি তেনেকৈ কৰিব লাগে কিন্তু আমি কাৰো অনিষ্ট কৰিব নালাগে কিন্তু আজিকালি তেনেকুৱা ধৰণৰ কৰা দেখা যায় Soon the grain Uruka feast was over. Everyone left for their respective homes. The mischievous five stayed behind, huddling around the big fire. When it was past midnight, Mohan rose and commanded the others to follow him in their nocturnal adventure. They made straight for Santiram's house at the end of the lane. Santiram was a retired army man and farming was his hobby. His garden was full of cabbages, brinjals, carrots and other seasonal vegetables. Tarpisot ki hol janane Soon the grain Uruka feast was over. Tarpisot ji urukar ji bhuj hei urukar bhuj hek hol আৰু everyone left for their respective homes আৰু সকলোৱে কি কৰিলে নিজৰ নিজৰ ঘৰ মহল সকলোৱে নিজৰ নিজৰ ঘৰলৈ গল ভোজ খায় কিন্তু the mischievous five stayed behind handling around the big fire কিন্তু এই পাঁচজন এই দুষ্ট পাঁচজনে কি কৰি থাকিল তেওঁলোক এই জুইৰ চাৰিওফালে ঠা খাই থাকিল and when it was past midnight যেতিয়া মাজনিখা পাৰ হ'ল ৰাতি তেতিয়া Mohan rose and commanded the others to follow him in their nocturnal adventure. তেতিয়া মাজনিখা পাৰ হ'ল তেতিয়া Mohan উঠে আৰু Mohane সকলোকে জগায় আৰু কয় তাক ফলো কৰিবৰ কাৰণে তেওঁলোকে তাৰমানে হিহঁতৰ যেটো প্ল্যানিং আছিল সেই মতে হিহঁতে এতিয়া যাব এডভেঞ্চাৰ কৰিবলৈ They made straight for Santiram's house at the end of the lane আৰু হিহঁত প্ৰথমে পুনে পুনে কলৈ গৈছেগে শান্তিৰামৰ ঘৰলৈ হিহঁত পুনাইছেগে শান্তিৰাম কোন আছিল চোৱা শান্তিৰাম was a retired army man and farming was his hobby শান্তিৰাম এজন ৰিটায়াৰ্ড আৰ্মি ম্যান আছিল আৰ্মি সৈন্য মানে তেখেত ৰিটায়াৰ আছিল মানে প্ৰাক্তন সৈন্য আৰু তেখেতৰ হবি আছিল ফাৰ্মিং খেতি কৰা আৰু তেখেতৰ গাৰ্ডেনত and his garden was full of cabbages বন্ধাকবিৰে পূৰ্ণ হৈ আছিল তেখেতৰ যেহেতু তেখেতৰ হবিয়ে ফাৰ্মিং তাৰ তেখেতৰ গাৰ্ডেনত বা বাগিচাত cabbage বন্ধাকবি ব্ৰিঞ্জাল বেঙেনা কেৰট গাজৰ and other যি seasonal vegetable বা অন্যান্য মানে সেই সময়ৰ ঋতুৰ যি শাকপাচলি সেই শাকপাচলিৰে তেখেতৰ বাগিচাখন ভৰি আছিল They walked quietly pausing just to put aside the bamboos of the Nongola gate and tiptoed into Santiram's garden. Then Mohan stopped suddenly. What we will carry the vegetables in? We didn't bring a bag. Never mind, we will carry as much as possible in each hand.
the friends replied. তাৰপিছত তেওঁলোকে শান্তিৰামৰ যেহেতু বাগিচালৈ যাবলৈ ওলাইছে শান্তিৰামৰ হাকনি বাৰীলৈ সো তেওঁলোকে গৈ শান্তিৰামৰ ঘৰৰ যি নঙলা তোমালোকে জানাই নঙলা সো নঙলাত সিহঁতে লাহে লাহে নঙলাৰ বাঁহবোৰ খুলিলে আৰু খুলি লাহে লাহে শান্তিৰামৰ হাকনি বাৰীলৈ সোমাই যায় আৰু দেন মোহন ষ্টপ সাডেনলি আৰু হঠাতে কিন্তু তাত গৈ মোহন ৰৈ দিয়ে কিয় ৰৈ মোহনে ৰৈ কয় যে হোৱাট উইল উই কেৰি দ্য ভেজিটেবলছ ইন যে আমি এই শাক-পাচলিখিনি আমি কিহত লৈ যাম উই ডিডন্ট ব্ৰিং এ বেগ আমিতো বেগো অনা নাই কিয়া তেতিয়া লগৰবোৰে কয় নেভাৰ মাইণ্ড উই উইল কেৰি এজ মাছ এজ পচিবল ইন ইচ হেণ্ড দ্য ফ্ৰেণ্ডছ ৰিপ্লাইড তেতিয়া লগত যোৱা বন্ধুবোৰে কি বুলি কয় যে চিন্তা নকৰিবা আমি যিমান পাৰোঁ আমাৰ হাতত যিমান ধৰে হেণ্ডত আমি সিমানখিনি কঢ়িয়াই লৈ যাম বুলি কয় It was all very silent in the cold January night. The nightjar, a small species of owl, was screeching eerily at regular intervals. It made the atmosphere all the more haunting. They were all very frightened but put on brave faces. আৰু হেতু তোমালকে জানাই মাঘ বিহু আমাৰ সাধাৰণতে জানুৱাৰী মাহৰ 13-14 তাৰিখে হয় নহয়নে সো জানুৱাৰী মাহত খুব ঠাণ্ডা পৰে সো ইট ওয়াজ অল ভেৰি সাইলেন্ট ইন দ্য কোল্ড জানুৱাৰী নাইট আৰু ৰাতি হিয়তে যি নিখা গৈছে সেই নিখাটোত জানুৱাৰী সেই নিখাটোত খুব ঠাণ্ডা আৰু একদম মানে সাইলেন্ট হৈ আছে কোনো মানে তাত মাত নাই খুব নীৰৱ হৈ আছে ৰাতিটো এণ্ড দ্য নাইট জাৰ তা মানে এটা সৰু প্ৰজাতিৰ ফেঁচাই মানে কুৰুলিয়াই আছে এটা নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে মাত দি আছে এণ্ড ইট মেড দ্য এটমস্ফিয়াৰ অল দ্য মোৰ হাণ্টিং আৰু এই ফেঁচাৰ মাতটো এটা মানে আৰু পৰিৱেশটো যেন মানে অলপ ভয় লগা কৰি তুলিছে কিন্তু দে ৱেৰ অল ভেৰি ফ্ৰাইটেন বাট পুট অন ব্ৰেভ ফেচেছ সিহঁতক অলপ মনত ভয় লাগিছে যদিও সিহঁতে কিন্তু অলপ সাহসৰ ভাও দি আছে মুখত নেক্সট পেৰাগ্ৰাফ মোহন who had walked ahead of the others noticed a black heap right in the middle of the rows of vegetables. He thought it was a harmless pile of garbage. But as the boys stretched their hands to pick the vegetables, the black heap suddenly jerked up. To their utter horror, it dashed towards them at great speed. It was none other than Santiram, who had been sitting like a black heap wrapped in a black blanket waiting for such Uruka adventures. তাৰপিছত ইয়াত এটা খুব ইণ্টাৰেষ্টিং ঘটনা ঘটে সিহঁতে যেতিয়া হাকনি বাৰীত মানে শাক ছিঙিবলৈ সোমায় আগে আগে মোহন গৈ আছিল হয়নে পাছে পাছে বাকী লগৰ কেইজন আহি আছিল সো মোহনে কি কৰে এটা নোটিছ দেখে যে এ ব্লেক হিপ ৰাইট ইন দ্য মিডল অফ দ্য ৰ'জ অফ ভেজিটেবলছ মানে এই হাকনি বাৰীত হাকনিৰ এটা শাৰীত তাৰমানে এটা ব্লেক কলাৰ এটা জাবৰৰ দম নিচিনা দেখা পায় আৰু হি ভাবে মোহনে ভাবে যে হি থট ইট ওয়াজ এ হাৰ্মলেছ পাইল অফ গাৰ্বেজ এটো এটা জাবৰৰ দম ই আমাৰ কোনো অনিষ্ট নকৰে বা ক্ষতি নকৰে বুলি ভাবে বাট এজ দ্য বয়জ stretch their hands to pick the vegetables the heap suddenly jerked up আৰু যেতিয়া হিহঁতে শাকবোৰ ছিঙিবলৈ তুলিবলৈ লৈ সেই সময়তে সেই কলা যি জাবৰৰ দম বুলি হিহঁত ভাবিছিলে হেটো হঠাৎ কিন্তু জপিয়াই উঠে to their utter horror it dashed towards them at great speed আৰু সেই জাবৰৰ দম নিচিনা দেখা হেতু জপিয়াই উঠি হিহঁতৰ ফালে মানে সুচালয় যেতিয়া হিহঁতৰ ফালে আগবাঢ়ি আহে তেতিয়া it was none other than Santiram who had been sitting like a black heap wrapped in a black blanket waiting for such Uruka adventure তাৰমানে আৰু হিহঁতৰ ফালে আগবাঢ়ি আহে আৰু এই যে জাবৰৰ দম কলা জাবৰৰ দম নিচিনা দেখা পাইছিলে মোহনে সেইজন আন কোনো নাছিল সেইজন আছিল শান্তিৰাম তাৰমানে সেই বাগিচাৰ মালিকজন তেখেতে কি কৰি আছিল তেখেতে মানে এটা কলা কম্বল মেৰিয়াই তেখেতে সেই হাকনি দৰাত মানে বহি আছিল ৰাতি তাৰমানে জানে যে আমিও তেনেকৈ কৰোঁ নহয় জানো যে জানে যে আহিব লৰাবোৰ আহিব গাঁৱৰ লৰাবোৰ আহিব হাকনি বাৰীত শাক ছিঙিবলৈ আহিব জানে সো তেখেতে কি কৰিছে আগৰে পৰাই তেখেতে
কলা কম্বল এটা মেৰিয়াই মানে হাকনি দৰাত মানে বহি আছিল যাতে ইহঁতে আহিলে ইহঁতক ভয় খুৱাব Oh my God Lord a good Lord it's a ghost run Mohan screamed they all dashed past the open nongala and then to the road the boys ran frantically like antelopes and made good their escape soon they were out of the reach of the army men যেতিয়া হিহঁতৰ ফালে সুচালৈ আহে মানে শান্তিৰাম আসলতে হিহঁতে গম নাপায় শান্তিৰাম বলে তেতিয়া মহেনে খুব মানে হেৰি আৰ্ট চিয়ৰ দি পেলে কয় যে দৌৰা হেয়া মানে ভূত এনেকে বুলি কয় ভূত আহিছে আৰু ইহঁতে দৌৰে দেখিছা না তোমালোকে দে অল ডাছ পাছ দা ওপেন নংলা আৰু নংলাটো যেহেতু খুলি সোমাই গৈছিল তেন্তে নংলাৰ পৰা দৌৰি ৰাস্তাত আহি আৰু এনেকৈকে দৌৰে যে এন্টিলপ মানে জানা নহয় তোমালোকে এটা যে আমি যাক আমি অসমীয়াত কৃষ্ণ খাৰ বুলি কওঁ বা এটা হৰিণ জাতীয় এন্টিলপ তোমালোকে গুগলত সাৰ্চ কৰিলে চাবা বা মই ইয়াত পিকচাৰটো তোমালোকক দি দিম এণ্ড মেড গুড দেয়াৰ এস্কেপ আৰু সিহঁতে যেনে তেনে তাৰ পৰা পলাই হাৰে soon they were out of the reach of the army men মানে সেই শান্তিৰামৰ পৰা সিহঁতে যেনে তেনে পলাই হাৰে আৰু তাৰ পৰা পলাই আহে finally regaining his breath Mohan exclaimed thank God we are all alive but can we not think of other type of adventures আৰু হেকত অলপ দূৰত আহি মহেনে অলপ উখাহ লৈ পেলে কয় যে thank God we all are alive যে ভগৱানক ধন্যবাদ দিছে যে আমি জীৱনতে আছো but can we not think of other type of adventures যে এই ধৰণৰ আমি দুঃসাহসিকতাৰ কাম নাভাবি আমি অন্য ধৰণৰ দুঃসাহসিকতাৰ কথা আমি চিন্তা কৰিব নোৱাৰোনে বিভিন্ন ধৰণৰ দুঃসাহসিক কাম আছে নহয়নে সো সেইবোৰ আমি চিন্তা কৰিব নোৱাৰোনে এনেকে বুলি মহেনে লগৰবোৰক কয় সো খুব ইন্টাৰেষ্টিং তোমালোকেও চাগে উৰুকা নিখা এনেকুৱা ধৰণৰ ধেমালি কৰা তোমালোকে কৰিবা কিন্তু যাতে অনিষ্ট নহয় তালেও মন কৰিবা সো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি ভিডিঅ'ৰ ইমানেই আছিল আৰু ইয়াৰ যিখিনি এক্টিভিটিজ আছে বা এই যিখিনি প্ৰশ্ন উত্তৰ আছে এইখিনিৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত আছে যিসকল ছাত্ৰ-ছাত্ৰীয়ে নাই চোৱা তোমালোকে চাই ল'বা আৰু প্ৰশ্ন উত্তৰবোৰ তোমালোকৰ বহীত লিখি মুখস্থ কৰিবা সো আজি ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেনে চেনেলটো সাবস্ক্ৰাইব কৰি থবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ পাই থাকা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ